নমস্কাৰ গণকুল বা, মই শ্ৰী সঞ্জীৱ কুমাৰ দাস। আজিৰ আমি টিউশ্যন হ'ব এই এপিছ'ডত লৈ আছোঁ নৱম শ্ৰেণীৰ দশম অধ্যায় বৃত্ত। এইটো হ'ব ইয়াৰে পাৰ্ট ফাইভ। ইতিমধ্যে আমি পাৰ্ট চাৰিটা আগতে আলোচনা কৰিছোঁৱেই। যদি তোমালোকে এতিয়াও আমাৰ পাৰ্ট চাৰিটা চোৱা নাই, আমাৰ এই ভিডিঅ'টো ডেছক্ৰিপশ্যনতো লিংকবিলাক দি দিছোঁ, চাই ল'ব পাৰিবা বা ওপৰত থকা আই বাটনটো ক্লিক কৰিব চাব পাৰিবা। এতিয়া আহিছোঁ আমি উপপাদ্য 10.8। ইতিমধ্যে আমি উপপাদ্য 10.7লৈ আগৰ পিছত আলোচনা কৰিছোঁৱে। 10.8টো কি দিছে? বৃত্তৰ চাপে কেন্দ্ৰত উৎপন্ন কৰা কোণ, ই বৃত্তটোৰ আন্ত অংশৰ যিকোনো বিন্দুত উৎপন্ন কৰা কোণৰ কি দেখাব লাগে? আমি দুগুণ বুলি দেখাব লাগে। প্ৰথমতে আহা ইয়াৰে ডায়েগ্ৰামটো আঁকিবলৈ চেষ্টা কৰোঁ। ধৰা হ'ল আমি বৃত্ত আঁকিলোঁ যাৰ কেন্দ্ৰটি ও। সাপোজ বৃত্তটোত এটা পি কিউ চাপ ল'লোঁ। প্ৰথমতে আমি গৌণ চাপে ল'লোঁ। এই চাপটো কি দেখাব লাগে? কেন্দ্ৰত উৎপন্ন কৰা কোণ। সাপোজ চাপটোৰ নাম দিলোঁ পি কিউ দিলোঁ, কেন্দ্ৰত উৎপন্ন কৰা কোণ। আৰু এই চাপটোৱে বৃত্তটোৰ আন্ত অংশত, অৰ্থাৎ ইয়াতে যদি আমি এটা পইণ্ট ধৰোঁ, এ বুলিয়ে ধৰোঁ, তেতিয়াহ'লে এই বৃত্তটোত কি কি কোণ উৎপন্ন কৰিব? পি এ কিউ কোণ উৎপন্ন কৰিব। অৰ্থাৎ পি কিউ চাপে বৃত্তটোৰ কেন্দ্ৰত কি কোণ উৎপন্ন কৰিছে? পি অ' কিউ। আৰু বৃত্তটোৰ আন্ত অংশত কি কোণ উৎপন্ন কৰিছে? পি এ কিউ। প্ৰমাণ কৰিব লাগে যে কি দেখাব লাগে আমি? পি অ' কিউ ইকুৱেল টু কি দেখাব লাগে? টুৱাইচ পি এ কিউ বুলি দেখাব লাগে। ঠিক আছে, বিশেষ সূত্ৰটো মই একবাৰ কৈ দিছোঁ। ধৰা হ'ল অ কেন্দ্ৰীয় বৃত্তৰ পি কিউ চাপে কেন্দ্ৰত পি অ' কিউ কোণ উৎপন্ন কৰিছে, আৰু বৃত্তটোৰ আন্ত অংশত এ বিন্দুত পি এ কিউ উৎপন্ন কৰিছে। প্ৰমাণ কৰিব লাগে যে কি কৰিব লাগে? পি অ' কিউ ইকুৱেল টু টুৱাইচ পি এ কিউ বুলি প্ৰমাণ কৰিব লাগে। ইয়াৰ কাৰণে তোমালোক এটা অংকন কৰিব লাগিব। অংকনটো কি? অ' এ সংযোগ কৰি ইয়াক এনেকৈ বঢ়াই দিয়া হ'ল যাতে ই বৃত্তটোক এম বিন্দুত ছেদ কৰে। অংকন অংকনটো কি? এ অ' সংযোগ কৰি বঢ়াই দিয়া হ'ল, যাতে ই পি কিউ চাপক এম বিন্দুত থাকে। ঠিক আছে, এইটো আমি অংকন। এতিয়া আহিছোঁ প্ৰমাণ। আমি কি জানো? ত্ৰিভুজৰ সদায় কি হয়? বহিকোণ সদায় কি হয়? দূৰৱৰ্তী অন্তকোণৰ কি হয়? যোগফলৰ সমান হয়। গতিকে চোৱা, এটা বস্তু লক্ষ্য কৰিলে গম পাবা। এইটো তোমালোক কাষত ৰাখি দিছোঁ এ অ' পি। এতিয়া যদি এ অ'টো এনেকৈ বঢ়াই দিয়া আছে এম বিন্দুলৈ, গতিকে এইটো কি হ'ব? বহিকোণ হ'ব। এই বহিকোণটো কি হ'ব? এই কোণ দুটাৰ যোগফল হৈ কি হ'ব? সদায় সমান হ'ব। চোৱা, ইয়াত লিখিবা ত্ৰিভুজ পি অ' এ কোণ পি ও এম বহিকোণ। ঠিক আছে, পি ও এ পি ও এমটো কি? বহিকোণ। গতিকে কি লিখিব পাৰোঁ? গতিকে লিখিব পাৰোঁ কোণ পি ও এম ইকুৱেল টু লিখিব পাৰোঁ কোণ লিখিব পাৰোঁ ও এ পি যোগ লিখিব পাৰোঁ কোণ ও পি এ। ঠিক আছে, এইটো আমি লিখিব পাৰোঁ। আকৌ চোৱা, এটা বস্তু মই বেকেটত লিখি দিছোঁ আগে, ফাৰ্ষ্ট চাই লোৱা। যিহেতু অ' এ ইকুৱেল টু কিমান হয় আমাৰ অ' পি কি হয় কাৰণে সমান দেখাই দিওঁ। ঠিক আছে, অ' এ ইকুৱেল টু অ' পি হ'লে এই ত্ৰিভুজটোৰ পি অ' এৰ অ' এ ইকুৱেল টু যদি অ' পি হয় তেতিয়াহ'লে কি হয়? সমান ভাগৰ বিপৰীতকণ হ'লে সমান হয়, অৰ্থাৎ এই কোণ দুটা কি হৈ যাব? সমান হ'ব। তাৰপৰা লিখিব পাৰোঁ কোণ, লিখিব পাৰোঁ কোণ অ' পি এ ইকুৱেল টু লিখিব পাৰোঁ কোণ অ' এ পি। ঠিক আছে, গতিকে চোৱা, গতিকে আমাৰ অ' এ
এ পি টো আমাৰ যেনেকৈ সেনেকৈ থাকিল, অ' পি এ ঠাইত কি লিখিব পাৰোঁ, অ' পি এটো কাৰ সমান, অ' এ পিৰ সমান, গতিকে আমি এইটো লিখিব পাৰোঁ টু আই এছ কি লিখিব পাৰোঁ, অ' এ পি লিখিব পাৰোঁ, অৰ্থাৎ পি অ' এমটো কি হ'ল, টু আই এছ কি হ'ল, অ' এ পি। একেদৰে চোৱা, একেদৰে যদি আমি কিউ অ' এম ধৰোঁ, কিউ অ' এমটো কি হ'ব, টু আই এছ কি মান হ'ব, অ' এ কি হ'ব, একেদৰে কোন কিউ অ' এম ইকুৱেল টু কিমান হ'ব, টু আই এছ কিমান হ'ব আমাৰ, অ' এ কিউ। মোৰ সুবিধাৰ কাৰণে বৰ্ডখন গুচি দিছোঁ, এইটো যিটো নাম্বাৰ ওৱান এইটো দিলোঁ নাম্বাৰ টু, গতিকে আমি আমি যদি ওৱান প্লাছ টু কৰি দিওঁ, ওৱান প্লাছ টু কৰিলে আমাৰ কি হ'ব, পি অ' এম যোগ কিমান হ'ব আমাৰ, কিউ অ' এম ইকুৱেল টু কিমান হ'ব আমাৰ, দুইচাত আছে টুৱাইচ টুৱাইচ অ' এ পি যোগ টুৱাইচ কিমান হ'ব আমাৰ, অ' এ কিউ। ঠিক আছে, জাষ্ট আমি বেলেগ ওৱান ওৱান প্লাছ টু মানে কি ওৱানৰ লেফ্ট হেণ্ড চাইড, লেফ্ট হেণ্ড চাইডৰ লগত যোগ কৰিছোঁ, ৰাইট হেণ্ড চাইড, ৰাইট হেণ্ড চাইডৰ লগত যোগ কৰিছোঁ। ঠিক আছে, যদি পি অ' এম আৰু কিউ অ' এম যোগ কৰোঁ, পি অ' এম আৰু কিউ অ' এম যোগ কৰিলে এই গোটাই কোনটো পাম আমি, অৰ্থাৎ আমি কি পাম, কোন পাম আমি, পি অ' কিউ। ইয়াত যদি দুইটা কমন লওঁ, কমন ল'লে কি হ'ব আমাৰ, অ' এ পি যোগ অ' এ কি হ'ব। ঠিক আছে, টুটো এনেকৈ থাকিল অ' এ পি, অ' এ পি আৰু অ' এ কিউ মানে কিমান পাওঁ আমি, কিমান পাওঁ আমি, পি এ কিউ পাম। এইটোৱে আমাক প্ৰমাণ কৰিব দিছে। আমি প্ৰমাণটো কি কৰিলোঁ, যদি পি কিউটো আমাৰ কি হয়, গৌণ চাপ হয়, যদি পি কিউটো যদি মুখ্য চাপ হয় বা অৰ্ধবৃত্ত হয় তেতিয়াহ'লে নো কি হ'ব, তোমালোকে প্ৰমাণটো ইয়াৰে ঘৰত নিজে ট্ৰাই কৰিবা, মই এটা জাষ্ট হিন্সটো দিছোঁ। যদি অকেন্দ্ৰীয় বৃত্তৰ যদি পি কিউটো এটা অৰ্ধবৃত্ত হয়, অৰ্থাৎ পি কিউডাল যদি আমাৰ কি হৈ যায় এনেকৈ কেন্দ্ৰৰ মাজেৰে যায়, তেতিয়াহ'লে কেন্দ্ৰস্থ কোণ কোনটো হ'ব, এইটো হ'ব, আৰু বৃত্তস্থ কোণ যদি আমি এটা বিন্দু ধৰি কৰোঁ, এই ধৰি কৰোঁ, বৃত্তস্থ কোণ কোনটো হ'ব আমাৰ, এইটো হ'ব। ঠিক আছে, এইটো তোমালোকে ঘৰত নিজে ট্ৰাই কৰিবা। আৰু এটা ধৰা চাপ'জ অকেন্দ্ৰীয় বৃত্তৰ পি কিউটো চাপ'জ আমি মুখ্য চাপ ধৰোঁ, পি কিউ, তেতিয়াহ'লে কেন্দ্ৰত উৎপন্ন কৰা কোণ কোনটো হ'ব, এইটো হ'ব। ঠিক আছে, আৰু বৃত্তত উৎপন্ন কৰা কোণ কোনটো হ'ব আমাৰ, এইটো হ'ব। ঠিক আছে, এইটো তোমালোকে নিজে ঘৰত। এতিয়া আহিছোঁ উপপাদ্য টেন পইণ্ট নাইন, টেন পইণ্ট নাইনটো কি হৈছে, এটা বৃত্তৰ একে বৃত্তাংশত অৱস্থিত কোণবোৰ সমান। প্ৰথমতে ছবিটো অংকন কৰোঁ আহা, ধৰা হ'ল অ' কেন্দ্ৰীয় বৃত্ত এটা আঁকিলোঁ, তাতে পি কিউ চাপ'জ চাপৰ ওপৰত দুটা বৃত্তস্থ কোণ ধৰিলোঁ, চাপ'জ ইয়াত এটা পইণ্ট দিলোঁ এ, ইয়াত এটা দিলোঁ আমি ভি দিলোঁ, তেতিয়াহ'লে আমাৰ ইয়াত পি দিলোঁ, ইয়াত কিউ দিলোঁ, তেতিয়াহ'লে এই পি কিউ চাপৰ ওপৰত পি এ কিউ আৰু পি বি কিউ কি দুটা বৃত্তস্থ কোণ হ'ব, এইটো আমাৰ বৃত্তস্থ কোণ হ'ব। ঠিক আছে, পি কিউ চাপৰ ওপৰত প্ৰমাণ কৰিব লাগে যে কি কৰিব লাগে, পি এ কিউ ইকুৱেল টু কিমান কৰিব লাগে, পি বি কিউ দেখাব লাগে। বিশেষ উত্তৰ আৰু এবাৰ কৈছোঁ, ধৰা হ'ল অকেন্দ্ৰীয় বৃত্তৰ পি কিউ চাপৰ ওপৰত কোণ পি এ কিউ আৰু কোণ পি বি কিউ দুটা বৃত্তস্থ কোণ, প্ৰমাণ কৰিব লাগে যে পি এ কিউ ইকুৱেল টু কিমান, পি বি কিউ। ঠিক আছে, ইয়াৰ কাৰণে এটা আমাৰ অংকন লাগিব, অংকনটো কি কৰিম আমি, অংকনটো কৰিম অ' পি আৰু অ' কিউ সংযোগ কৰি দিম। ঠিক আছে, অ' পি আৰু অ' কিউ সংযোগ কৰা হ'ল, সংযোগ কৰা হ'ল। ঠিক আছে, সেইটো আমি সংযোগ কৰি দিলোঁ। প্ৰমাণ, প্ৰমাণটো কৰাৰ আগতে মই এটা বস্তু আগৰ উপবাদ্যতে কৈ দিওঁ যে কি কৰিলোঁ, আগৰ উপবাদ্যটো বৃত্তৰ একে চাপৰ ওপৰত অৱস্থিত কি হয়, কেন্দ্ৰস্থ কোণ বৃত্তস্থ কোণৰ কি হয়, দুগুণ হয়। প্ৰথমতে আমি পি এ কিউৰ কথা তৈয়াৰ কৰোঁ। ঠিক আছে, কেন্দ্ৰস্থ কোণ কিমান হ'ব আমাৰ,
POQ equal to kiman hobo twice kon PAQ hobo thik ase jodi ami prothomote ei chapor upor obosthito POQ to ki hoyeche ma kendrostho kon hoyeche aru PAQ to ki hoyeche bittostho kon hoyeche jodike amar POQ equal to twice kiman hobo PAQ ekedore kon P O Q equal to kiman hobo amar twice kon P B Q hobo tumaloke bekhetot likhi diba je bittor eke chapor upor obosthito kendrostho kon bittostho kono sodai dugun hoy thik ase eta condition palu eta jodi ami cha 1 aru 2 pora eta jodi ami 1 diu eta jodi ami 2 diu 1 aru 2 soa 1 aru 2 left hand side soman hoyeche gotike ami 1 আর 2 কি পাও 1 আর 2 পড়া কি মান হবো আমার রাইট হ্যান্ড সাইডটা সমান হয়ে যাব তাহলে কি হবো টুয়াইস পি এ কিউ ইকুয়াল টু মান হবো টুয়াইস পি বি কিউ মানে 2 2 ক্যান্সেল করলে আমি কি পাব পি এ কিউ ইকুয়াল টু মান হবো পি বি কিউ হবো এটা আমার কমন করিব আইছো এটা নট নট কি আছে অর্ডার বিতস্থ কোণ এক সমগুণৰ সমান বুলি আমি দেখাব লাগে প্ৰথমতে ডায়াগ্ৰামটো আঁকি বলে চেষ্টা কৰো হা ইয়াৰে সাপোজ ও কেন্দ্ৰ বৃত্ত সাপোজ আমি ধৰি লও পি ও কিউ এডাল কি হয় দিয়া হয় তেতিয়া হলে আমাৰ এইটো এটা কি হৈ যাব অর্ডার বৃত্ত হৈ যাব আৰু ওপৰৰ ফালে এইটো এটা কি হৈ যাব অর্ধবৃত্ত হয়ে যাব আমি অর্ধবৃত্ত কাক কয় ইতিমধ্যে পার্ট ওয়ানতে আলোচনা করছো যদি ইয়ার উপর যদি এটা এ পয়েন্ট ধরতে তাহলে এই পি এ কিউ টু কি হবো আমার এটা অর্ধবৃত্তস্থ কোণ হবো ঠিক আছে তাহলে আমি প্রমাণ কি করব লাগে এই কোণ পি এ কিউ ইকুয়াল টু কিমান দেখাব লাগে 90 ডিগ্রি দেখাব লাগে ঠিক আছে এইটাই আমাক প্রমাণ করব দিছে ঠিক আছে সেই উত্তরটা কৈছি ধরা হল ও কেন্দ্রীয় বৃত্ত বিতর পি কিউ এডাল বিয়া আর কোন পি এ কিউ অর্ধবৃত্তস্থ কোণ প্রমাণ করব লাগে যে কোন পি এ কিউ ইকুয়াল টু কিমান দেখাব লাগে আমি 90 ডিগ্রি দেখাব লাগে প্রমাণ প্রমাণ তো কেন ধরি আমি কি জানো আমি জানো যে বৃত্তর একে চাপর উপর অবস্থিত কি হয় কেন্দ্রস্থ কোণ বৃত্তস্থ কোণ কি হয় দুগুণ হয় গতিকে আমি কি লিখিব পাৰো তারপরে কোন পি ও কিউ ইকুয়াল টু কিমান লিখিব পাৰো টুয়াইস কোণ পি এ কিউ হ'ব আচ্ছা এই পি কিউ চাপৰ ওপৰত অৱস্থিত কেন্দ্ৰস্থ কোণ কোনটো এইটো হৈছে কেন্দ্ৰস্থ কোণ ঠিক আছে আৰু বৃত্তস্থ কোণ কোনটো হৈছে এইটো হৈছে ঠিক আছে গতিকে আমি যদি টুয়াইস পি এ কিউ ইকুৱেল টু কিমান হ'ব আমাৰ কোণ পি অ কিউ হ'ব আৰু কোণ পি এ কিউ ইকুৱেল টু কিমান হ'ব আমাৰ কোণ POQ বাই কিমান হ'ব 2 ঠিক আছে চোৱা কোণ POQ কি হৈছে যিহেতু এডাল POQ একে ৰেখাৰ ওপৰত আছে গতিকে আমাৰ কোণ POQ টো কি হ'ব আমাৰ 180 ডিগ্ৰী হ'ব ঠিক আছে ইকুৱেল টু 180 ডিগ্ৰী ডিভাইড বাই কিমান টু 2 এৰে তো ডিভাইড কৰিলে আমি কিমান পাম 90 ডিগ্ৰী পাম এইটোৱে আমাৰ প্ৰমাণ আজিৰ এপিছডটো ইমানতে সামৰিছোঁ আশা কৰোঁ তোমালোকে আজিৰ প্ৰব্লেমকেইটা বুজি পাইছা যদি এতিয়াও কিবা ডাউট থাকে আমাক সদায় কমেণ্টত জনাবা আৰু যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবা লগতে যিমান পাৰা সিমান লগ বন্ধুৰ মাজত শ্বেয়াৰ কৰিবা ধন্যবাদ।